নমস্কাৰ, মই পংকজ বৰাই পুনৰ পংকজ বৰা অফিচিয়েল ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি এটা ভিডিঅ' লৈ আহিছোঁ যিহেতু আজি কিছুদিনৰ আগত মোৰ প্ৰিয় খৰচনা বুলি মই এখন খৰচনা বজাইছিলোঁ আৰু ইউটিউবত আপলোড কৰিছিলোঁ। গতিকে বহুতে মোক ইউটিউবত কমেণ্ট কৰিছিলে যে খৰচনাখনৰ টিউটৰিয়েল নিদিয়ে নেকি। গতিকে নিজস্ব আচলতে কামত বিভিন্ন কামত ব্যস্ত আছিলোঁ, সেইবাবে ভাবিলোঁ যে আজি এই খৰচনাখনৰ টিউটৰিয়েল দিওঁ। কিন্তু তাৰ আগতে মই খৰচনাখন আপোনালোকক পুনৰ এবাৰ শুনাই দিব বিচাৰিছোঁ। এতিয়া খৰচনাখনৰ মই টিউটৰিয়েল দিব বিচাৰিছোঁ। তাৰ আগতে মই এটা কথা কৈ লৈছোঁ, আচলতে আমি সকলোৱে খৰচনা বুলি আচলতে কওঁ, মুখে মুখে বাগৰি আচলতে খৰচনা হৈছে, আচলতে ইয়াৰ প্ৰকৃত হ'ল খৰচলনা। এই খৰচলনাসমূহ আচলতে চলনাৰ পৰা আহে আৰু ইয়াক বহুত খৰকৈ বজোৱা হয়, সেইকাৰণে আচলতে ইয়াক আচলতে খৰচলনা, কিন্তু আমি কওঁতে আচলতে ই খৰচনা হৈ গ'ল, মুখ বাগৰি বাগৰি খৰচনা, কিন্তু লিখিত হিচাপত আচলতে ই খৰ চলনা। গতিকে এতিয়া আমি খৰচনাখন আমি শিকোঁ কেনেকৈ বজাম। তাৰ কিছুমান সৰু সৰু মাজত ফিংগাৰিং আছে, সেই ফিংগাৰিংবোৰ আচলতে বহুতে হয়তো অসুবিধা পায়, গতিকে সেইখিনি আমি আজি চাম। এতিয়া খৰচনাখন আমি শুনিলোঁ, এতিয়া আমি বজাম। ডাওঁ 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 ডাওঁ, আমি ডাওঁ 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 ডাওঁটো আমি 16 মাত্ৰা ল'ব পাৰোঁ, 20 মাত্ৰা ল'ব পাৰোঁ, 24 মাত্ৰা ল'ব পাৰোঁ, 28 মাত্ৰা ল'ব পাৰোঁ, তাৰ কোনো নিৰ্দিষ্ট হিচাপ নাই। আচলতে ডাওঁ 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 যেতিয়া বজায় আচলতে ঢুলীয়াজন বা তালিয়াসকল আচলতে সাজু হৈ লয় আৰু ডাওঁ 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 ডাওঁকে সি এটা গতিলৈ আচলতে নি লয়, যিটো গতিত তেওঁ বজায় সুখপা বা ভালকৈ ফুটাই তুলিব পাৰিব, সেই গতিলৈ আচলতে ডাওঁ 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 বজাই সি লৈ যায়। এতিয়া ছেকেণ্ড, ঘ্ৰেণ্টা কোটাক ঘ্ৰেণ্টা কোটাক ঘ্ৰেণ্টা কোটাক গুদু ঘ্ৰেণ্টা কোটাক ঘ্ৰেণ্টা কোটাক এইটো আছিলে দুবাৰ বজাম। দুবাৰ বজায় কিন্তু ছেকেণ্ড বাৰত আমি আধাৰ পৰা ঘূৰিম, তাৰমানে খৃত্তাকু তাকু গুদু খৃত্তাকু তাকটো নবজাওঁ, ঘ্ৰেণ্টাকু তাক ঘ্ৰেণ্টাকু তাক ঘ্ৰেণ্টাকু তাকু গুদু ঘ্ৰেণ্টাকু তাক খৃত্তাকু তাক খৃত্তাকু তাক খৃত্তাকু তাকু গুদু খৃত্তাখিতিখিতি ঘেন দীঘে নীতি খিতি গিঘেন দীঘে নীতি খিতি ঘেন দীঘে নীতি খিতি গিঘেন দীঘে নীতি খিতি ঘেন দীঘে নীতি গিঘেন দীঘে নীতি খিতি। আমি তালিখন দিব দিওঁ, হাতখন ঘেন দীঘে নীতি খিতি গিঘেন দীঘে নীতি খিতি ঘেন দীঘে নীতি খিতি গিগি দীঘে নীতি খিতি, সেইটো আমি দুবাৰ বজাম, ঘেন দীঘে নীতি খিতি গিগি দীঘে নীতি খিতি ঘেন দীঘে নীতি খিতি গিগি দীঘে নীতি খিতি, তাৰপিছত গিগি দীঘে নীতি খিতি গিগি দীঘে নীতি খিতি গিগি দীঘে নীতি খিতি গিগি দীঘে নীতি খিতি, চাৰিবাৰ, ছবাৰ, আঠবাৰ আমাৰ যিমান সুবিধা হয় গিগি দীঘে নীতি
घेन खिता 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 खिर खिता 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 घेन खिता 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 खिर खिता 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 घेन खिता खिता घेन खिता खिता तब इसत घेन खिता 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 खिर खिता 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 घेन खिता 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 खिर खिता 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 या को मैं दोबारा जाऊं बजाम तो घेन खिता खिर खिता घेन खिता खिर खिता खिर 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 सारी बार यार असल में बेसी दीघल कर लगे खूब बेसि आठ बार कर पारो कि चार बार आसले बेसि शुन ले चार बार खिर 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 खिद दीघे नीति खिति खिद खिर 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 खिद दीघे नीति खिति खिद दीघे नीति खिति घनी तिखी देश दाऊं खिति तिखी देश दाऊं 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 बड़े घनी तिखी देश दाऊं खिति तिखी देश दाऊं दिखी रिखी रिखी तक दिखी रिखी तक तक दिखी रिखी रिखी तक दिखी रिखी तक तक दिखी रिखी रिखी ताकू दुबार तार दिखी रेखी ताखी रेखी दिखी रेखी ताखी रेखी ये तो दुबार बजाब पारो दुबार आसल चार बार बजाले बेसि फुटी उठे दिखी रेखी ताक दिखी रेखी ताखी रेखी दिखी रेखी ताखी रेखी दिखी रेखी ताखी रेखी दिखी रेखी ताखी रेखी चार बार दिखी रेखी दिखी रेखी ताखी रेखी दिखी दिखी रेखी दिखी रेखी ताखी रेखी दिखी रेखी ताखी ताक ताखी ती तिखी ती तिकी दिघे नी तिखी ती ताक ताखी ती तिखी ती तिकी दिघे नी तिखी ती ताक ताखी ती तिखी ती ताक ताखी ती तिखी ती तिकी दिघे नी तिखी ती ताक ताखी ती तिखी ती तिकी दिघे नी तिखी ती घेनी तिकी देश दाऊं खिती तिकी देश दाऊं আকৌ আহিব দেখি দেখি ৰেখি তাক দেখি ৰেখি তাক তাক দেখি ৰেখি ৰেখি তাক দেখি ৰেখি তাক তাক তাকি তিতি শিখিতি দেখি তাকি তিতি খিতি টিকি গুদু তাকি তিতি শিখিতি তাকি তিতি খিতি টিকি গুদু তাকি তিতি শিখিতি টিকি তাকি তিতি খিতি টিকি গুদু ঘেন খিতি ঘেন দাও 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 ঘেন খিতি ঘেন দাও দাও দীঘে নীতি খিতি ঘে নীতি কু দাও দীঘে নীতি খিতি ঘে নীতি কু দাও ঘেন ঘেনা খিতি ঘে নিকি ঘে দাও কি নীতি কি দাও ঘেন ঘেনা খিতি ঘে নিকি ঘে দাও ঘে নীতি কি দাও ঘেন ঘেনা খিতি ঘে নিকি ঘে দাও ঘেন্টা কো গুডু ঘেন্টা ঘন ঘেন্টা কো গুডু ঘেন্টা ঘেন গতি এই আপনাদের এটা এটা অকমান এটা পার্ট যদি আপনাদের অসুবিধা পায় তেতিয়া হলে এটা পার্ট ইয়াক কাটি পজ করে করে সাব চাই যখন টিউটোরিয়াল বিচারি আসে আসলে সেইসকলৰ কাৰণে তেওঁলোকে চাব আৰু আজি আকৌ অনুৰোধ কৰিছোঁ যে চেনেলটো আপোনালোকে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু টিউটৰিয়েল ভিডিঅ'টো ভাল পালে আগলৈ শ্বেয়াৰ কৰি দিব আকৌ পুনৰ এটা নতুন বিষয় লৈ আচলতে আপোনালোকৰ যথেষ্ট বহুত অনুৰোধ আহি আছে মই অনুৰোধবোৰ ৰক্ষা কৰিব পৰা নাই ব্যস্তভাৱে তথাপিও চেষ্টা কৰিম আপোনালোকৰ অনুৰোধবোৰ আপোনালোকৰ দাবীবোৰ আচলতে এই অনুৰোধ নহয় আচলতে আপোনালোকৰ দাবী আপোনালোকৰ এই দাবীবোৰ আচলতে মই পূৰণ কৰিবলৈ চেষ্টা কৰিম তেতিয়ালৈকে সকলোকে ধন্যবাদ খৰচলনাখন বজাওক নমস্কাৰ।